ভালপোৱাই চুইছিল হৃদয়, কথা নীল সমুদ্ৰ। মোক এবাৰ ভালপোৱাই পৰশ যাচিছিল। আপাদমস্তকত তাৰে বিষণ্ণতাৰ চাপ বিয়পি আছে। কেতিয়াবা ব্যথিত হয় হৃদয়, কেতিয়াবা নীৰৱে উচুপে। তোমাক কোনে পৰশ যাচিছিল? কাৰ হাত চুই তুমি পাহৰি গলা সহস্ৰ নিৰ্ঘুম ৰজনী, আসক্ত হৃদয়ৰ অনুভূতি সনা প্ৰেম ভালপোৱাৰ সুগন্ধ। এবাৰ মোৰ অনুভূতি চুইছিলা প্ৰজাপতিৰ দৰে, তাৰ পিছৰ পৰা পথৰ দাঁতিত সহস্ৰ কৃষ্ণচূড়া জ্বলে নমৰুদৰ অগ্নিকাণ্ডৰ বিষাক্ত অনলৰ দৰে দাও দাওকৈ। মোক চুইছিল এবাৰ তোমাৰ সপোনবোৰে। মই ক্লান্ত দুপৰত অগ্ৰসৰ বিৰামহীনভাৱে তোমাৰ চহৰত পূৰ্ণিমাৰ ৰূপালী জোনাকত সাঁতুৰিছো বহু ৰাতি উজাগৰে। তুমি কাক চুইছিলা? কাৰ হাতত হাতৰ লিহিৰি আঙুলিত ধৰি স্বপ্ন দেখিছা? কোনে তোমাৰ চকুত চকু থৈ হস্তীয়া আকাশ আঁকিছে? মোৰ হৃদয়ক এবাৰ চুইছিলা তুমি। মই প্ৰাণহীনৰ পৰা প্ৰাণৱন্ত হৈ পৰিছিলো। তোমাক চুইছিল চাগে কোনো এক ৰূপৱতী। সেয়ে তুমি পাহৰি গৈছা আমাৰ প্ৰতিশ্ৰুতিময় প্ৰেম। মই তোমাৰ পৰিৱৰ্তিত হৃদয়ক চুব নোৱাৰিলো। পাৰিলে হয়তো ময়ো জানিলোহেঁতেন মোৰ ব্যৰ্থতা, বুজিব পাৰিলোহেঁতেন মোৰ অপৰাধ নামাৰ শুনানি, চম্ভালি ল'ব পাৰিলোহেঁতেন হয়তো দুচকুৰ পানীখিনি।